নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন আসাম ইউটিউব চেনেললৈ। বন্ধুসকল, আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। বন্ধুসকল, বেংক সম্বন্ধীয় গুৰুত্বপূৰ্ণ খবৰ আহিছে। যিসকল মানুহৰ বন্ধন বেংকত একাউণ্ট আছে তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে। যিসকল মানুহে বন্ধন বেংক নাইবা মাইক্ৰ' ফাইনেন্সৰ পৰা লোন লৈছে তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে। লগতে যিসকল মানুহৰ জনধন একাউণ্ট আৰু অন্যান্য বেংকত একাউণ্ট আছে তেওঁলোকে আধাৰৰ লগত নিজৰ বেংক একাউণ্ট এড কৰিব লাগিব বা লিংক কৰিব লাগিব। কেনেকৈ তেওঁলোকে আধাৰ কাৰ্ডৰ সৈতে তেওঁলোকৰ বেংক একাউণ্ট লিংক কৰিব এই ভিডিঅ'টোত আপোনালোকক জনাম। লগতে এছএমএছৰ জৰিয়তে আপোনালোকে আপোনালোকৰ বেংক একাউণ্টটো এড কৰিব পাৰিব বা লিংক কৰিব পাৰিব, নাইবা আপোনালোকৰ নেটৰ যিখন এটিএম আছে সেই এটিএমত গৈ পাৰিব। কেনেকৈ কৰিব এইটো ভিডিঅ'ত জানিব পাৰিব। লগতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। লগতে পাকিস্তান জিন্দাবাদ প্ৰসংগক লৈ এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে। লগতে বন্ধুসকল, কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে পুনৰবাৰ দীপাৱলীৰ কাৰণে এটা পেকেজ ঘোষণা কৰিছে, যাৰ ফলত আপোনালোকে বহুত উপকৃত হ'ব। এই ভিডিঅ'টো যদি চাই আপোনালোকে সম্পূৰ্ণভাৱে সেইখিনি জানিব পাৰিব। এবাৰ ভিডিঅ'টো আপুনি সম্পূৰ্ণ শেষলৈ চাই থাকিব। লগতে যদি আপুনি অনলাইন আসাম ইউটিউব চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ লাইক কৰিব, কাৰণ আপোনালোকৰ এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ। বন্ধুসকল, ৰাতিপুৱাৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে দেৱালীৰ প্ৰাকখনত নতুন উদ্গনিমূলক পেকেজ ঘোষণা বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বৃহস্পতিবাৰে এক সংবাদমেল সম্বোধন কৰে। সংবাদমেলখনত তেওঁ 1.5 লাখ কোটি টকাৰ এটা উদ্গনিমূলক পেকেজ ঘোষণা কৰিছে। আত্মনিৰ্ভৰ ভাৰতৰ অংশ হিচাপে এই পেকেজটো ঘোষণা কৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী গৰাকীয়ে। যিসকল নতুন কৰ্মচাৰীয়ে EPF-ত পঞ্জীয়নভুক্ত আৰু যিসকল মাহিলী উপাৰ্জন 15,000তকৈ কম তেওঁলোকে এই পেকেজৰ সুবিধাসমূহ লাভ কৰিব। তেওঁ কয় যে 2 বছৰ পৰ্যন্ত এই পেকেজৰ সুবিধাসমূহ উপলব্ধ হ'ব। তেওঁ উল্লেখ কৰে যে দেশৰ অৰ্থনৈতিক পুনৰুদ্ধাৰৰ কাম ক্ষিপ্ৰতাৰে সমাপন হৈছে। তেওঁ লগতে দেশৰ বজাৰ বৰ্তমান উন্নত বুলিও সংযোগ কৰে। উল্লেখ যে যি সময়ত বিত্তমন্ত্ৰী গৰাকীয়ে দেশৰ অৰ্থনীতি উন্নত বুলি উল্লেখ কৰিছে সেই সময়ত ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কয় যে দেশৰ অৰ্থনীতি বৰ্তমানৰ পুনৰুদ্ধাৰ কৰা সহজসাধ্য হৈ উঠিছে। বন্ধুসকল, ৰাতিপুৱাৰ 2 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে আছুৰ সভাপতি সাধাৰণ সম্পাদকৰ বিৰুদ্ধে 1 কোটি টকাৰ মানহানি গোচৰ। সদকম ছাত্ৰ সন্থাৰ সভাপতি দীপাং নাথ আৰু সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে আদালতত 1 কোটি টকাৰ মানহানি গোচৰ তৰিছে সদ্য পদত্যাগী আছু নেতা হিমন্ত ঠাকুৰীয়াই। গৌৰী সদনত এক সংবাদমেল সম্বোধন কৰি এই কথা ঘোষণা কৰে ঠাকুৰীয়াই। সমাজত মোৰ ভাৱমূৰ্তি বিনষ্ট কৰাৰ বাবে মই আদালতৰ ওচৰ চাপিছো। ক্ষতিপূৰণ হিচাপে 1 কোটি টকাৰ মানহানি গোচৰ তৰিছো। সদকম ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকৰ বিৰুদ্ধে এই মানহানি গোচৰ কৰা হৈছে, এইদৰে ঠাকুৰীয়াই কয়। ইপিনে এই গোচৰ তৰাৰ কাৰণ ব্যাখ্যা কৰি ঠাকুৰীয়া সংবাদমেলত কয় যে যোৱা 3 নৱেম্বৰৰ দিনা সদকম ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহক হিমন্ত ঠাকুৰীয়াক বহিষ্কাৰ কৰাৰ সিদ্ধান্ত লৈছিল, কিন্তু তাৰ এমাহ পূৰ্বে মই আছুৰ পৰা পদত্যাগ কৰিছিলো। পদত্যাগৰ এমাহৰ পাছত মোক বহিষ্কাৰ কৰি যি অপমান কৰিলে তাৰ বাবে মই ন্যায়ালয়ৰ ওচৰত চাপিছো। সংবাদমেলৰ জৰিয়তে সদকম ছাত্ৰ সন্থাৰ সভাপতি আৰু সাধাৰণ সম্পাদকক গৰিহণা দিয়ে ঠাকুৰীয়াই। বিবাহিত ব্যক্তি কিয় আছুৱে কাৰ্যনিৰ্বাহক ৰাখিছে, এনেদৰে আছুৰ শীৰ্ষ নেতৃত্বক প্ৰশ্ন কৰি ঠাকুৰীয়াই লগতে কয় যে কিয় তেওঁলোকে এই সন্দৰ্ভত ব্যৱস্থা কৰিব পৰা নাই। সততাৰে কাম কৰা মানুহৰ বিৰুদ্ধেহে আছুৰ নেতৃত্বই ব্যৱস্থা গ্ৰহণ কৰে। তেওঁ লগতে প্ৰশ্ন কৰি কয় যে আছুৱে মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ কৰে, কিন্তু কিয় টোলগেটসমূহ বন্ধ কৰিব পৰা নাই। এই অভিযোগ আৰু আদালতত 1 কোটি টকাৰ মানহানি গোচৰ সন্দৰ্ভত লুৰিণজ্যোতি গগৈক আমাৰ সাংবাদিকে সোধাত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশৰ পৰা বিৰত থাকে। লুৰিণৰ উত্তৰ মই একো নকওঁ, প্ৰতিক্ৰিয়া। বন্ধুসকল, ৰাতিপুৱাৰ 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে মাইক্ৰ' ফাইনেন্সৰ বিৰুদ্ধে শিৱসাগৰত প্ৰতিবাদ। মাইক্ৰ' ফাইনেন্সৰ পৰা ঋণ লোৱা মহিলাসকলৰ ঋণ ৰেহাইৰ দাবীত আজি শিৱসাগৰত এক প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। কৃষক শ্ৰমিক সুৰক্ষা সংগ্ৰাম সমিতি আৰু কলিতা ছাত্ৰ সন্থাই সাব্যস্ত কৰে এই প্ৰতিবাদ। শিৱসাগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া প্ৰতিবাদী ধৰ্মঘট পালন কৰে সংগঠন দুটাৰ স্পষ্ট দাবী গাঁৱৰ মহিলাসকলে স্বাৱলম্বী হ'বলৈ বিভিন্ন মাইক্ৰ' ফাইনেন্স কোম্পানীৰ পৰা ঋণ লৈছিল, যদিও লকডাউনৰ বাবে ঋণ পৰিশোধ কৰাত সমস্যা হৈছিল, যাৰ বাবে বিভিন্ন সময়ত এই মাইক্ৰ' ফাইনেন্স কোম্পানীবিলাকে মহিলাসকলক ঋণ পৰিশোধ কৰিবলৈ প্ৰদৰ্শন কৰি আহিছে। কলিতা ছাত্ৰ সন্থাৰ শিৱসাগৰ জিলাৰ সভাপতি যুগান্তৰ বৰদলৈয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে আম্বানী আদানী বিজয় মালিয়াৰ দৰে বহু উদ্যোগপতিৰ হাজাৰ কোটি টকাৰ ঋণ মাফ কৰিব পাৰে যদি গাঁৱৰ এইসকল দৰিদ্ৰ মহিলাৰো ঋণ মাফ কৰিব লাগিব, অন্যথা এই চৰকাৰৰ বিৰুদ্ধে তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব বুলিও। বন্ধুসকল, ৰাতিপুৱাৰ 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে গ্ৰন্থপ্ৰেমীসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ। 30 ডিচেম্বৰৰ পৰা 33 সংখ্যক গুৱাহাটী গ্ৰন্থমেলা।
30 ডিচেম্বৰৰ পৰা মহানগৰীৰ চানমাৰী স্থিত অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত অনুষ্ঠিত হ'ব 33 সংখ্যক গুৱাহাটী গ্ৰন্থমেলা। কৰোনা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি সকলো সাৱধানতা অৱলম্বন কৰি আয়োজন কৰিবলৈ লোৱা গ্ৰন্থমেলা অন্ত পৰিব 10 জানুৱাৰী। ইফালে গ্ৰন্থমেলা আয়োজন কৰাৰ বাবে চৰকাৰী অনুমতিৰ বাবে সকলো যোগাযোগ কৰা হৈছে বুলি সদৰি কৰিছে অসম প্ৰকাশন পৰিষদৰ সচিব প্ৰমোদ কলিতাই। আনহাতে গ্ৰন্থমেলাত অংশ ল'ব বিচৰা প্ৰকাশক তথা গ্ৰন্থ বিপণীসমূহ 1 ডিচেম্বৰৰ পৰা আবেদন পত্ৰ সংগ্ৰহ কৰিব পাৰিব। কোনো আবেদনকাৰীয়ে পৰিষদৰ কাৰ্যালয়ৰ পৰা সংগ্ৰহ কৰাৰ লগতে ৱেবছাইট www.publicationboardassam.com পৰা আবেদন ডাউনলোড কৰিব পাৰিব। পৰিষদৰ কাৰ্যালয়ত আবেদন জমা দিয়াৰ অন্তিম তাৰিখ হৈছে 10 ডিচেম্বৰ আৰু ডাকযোগে প্ৰেৰণ কৰা আবেদন পত্ৰ গ্ৰহণ কৰা অন্তিম তাৰিখ হৈছে। বন্ধুসকল, ৰাতিপুৱাৰ 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে প্ৰসংগ পাকিস্তান জিন্দাবাদ ধ্বনি। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে AIUDFৰ গোচৰ। ধুবুৰীৰ সাংসদ বদৰুদ্দিন আজমলৰ সমৰ্থকে সঁচাকৈয়ে দিছিল নেকি পাকিস্তান জিন্দাবাদ ধ্বনি? এই লৈ প্ৰতিবাদ অব্যাহত থকাৰ মাজত সমগ্ৰ বিষয়টোৱে ৰাজনৈতিক বতাহ গৰম কৰি তুলিছে। ৰাজনৈতিক দলৰ লগতে জাতীয় জনগোষ্ঠীয় একাংশ সংগঠনে এই প্ৰসংগত ইতিমধ্যে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এই ঘটনাৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ অব্যাহত থকাৰ মাজতেই বৃহস্পতিবাৰে বৰপেটাত AIUDFৰ তৰফৰ পৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বৰপেটা সদৰ থানাত এজাহাৰ দাখিল কৰে। AIUDFৰ বৰপেটা জিলা সমিতিৰ সাধাৰণ সম্পাদক আশৰাফুল মামুনে বৃহস্পতিবাৰে বৰপেটা জিলা সমিতিৰ একাংশ নেতাকৰ্মীৰ সৈতে বৰপেটা সদৰ থানাত উপস্থিত হৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ৰুজু কৰে গোচৰ। এজাহাৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শান্তিৰ পৰিৱেশ বিঘ্নিত কৰাৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন কৰি এনে কাৰ্যৰ বিৰুদ্ধে আৰক্ষিক ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। আনহাতে ফেচবুকত সাধাৰণ লোকে অনৈতিক পোষ্ট কৰিলে ব্যৱস্থা গ্ৰহণ কৰা মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ দাবী জনাইছে AIUDFে। উল্লেখ্য যে শিলচৰৰ কুম্বীৰগ্ৰাম বিমানবন্দৰত সাংসদ বদৰুদ্দিন আজমলক আদৰণি জনাবলৈ যোৱা AIUDFৰ কৰ্মীয়ে পাকিস্তান জিন্দাবাদ ধ্বনি দিয়াৰ অভিযোগ তুলি ৰাজ্যৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফেচবুকত এটা ভিডিঅ' আপলোড কৰিছিল। তাকে কেন্দ্ৰ কৰি এই সমগ্ৰ ঘটনাটোৱে চৰ্চা লাভ কৰিছে। বন্ধুসকল, ৰাতিপুৱাৰ 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে মোৰ দল অসমৰ নিৰ্বাচনত অৱতীৰ্ণ নহয়, মই AIUDFক খলঠেকত পেলাব নিবিচাৰো আৰু এই কথা ঘোষণা কৰিছে আছাউদ্দিন ওৱেইছিয়ে। বিহাৰ বিধানসভা নিৰ্বাচনত 5খন আসন দখল কৰাৰ পিছত এতিয়া আত্মবিশ্বাস তুংগত AIMIMৰ মুৰব্বী আছাউদ্দিন ওৱেইছিৰ। এতিয়া প্ৰশ্ন হয় ওৱেইছিৰ দলে 2021 চনৰ অসমৰ নিৰ্বাচনত আত্মপ্ৰকাশ কৰিব নেকি? দলটোৱে এইবাৰ অসমত সোমাব বুলি চৰ্চা লাভ কৰিছে বিভিন্ন মহলত, কিন্তু হায়দৰাবাদৰ এই নেতাগৰাকীয়ে অসমৰ নিৰ্বাচনত অৱতীৰ্ণ নহয় বুলি স্পষ্ট কৰি দিছে। বৃহস্পতিবাৰে দিল্লীৰ পৰা প্ৰকাশিত ইংৰাজী দৈনিক ইণ্ডিয়ান এক্সপ্ৰেছত প্ৰকাশ পোৱা এটা সাক্ষাৎকাৰত ওৱেইছিৰ অসমলৈ নাযায় বুলি স্পষ্ট কৰিছে। বন্ধুসকল, ৰাতিপুৱাৰ 7 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে বিত্তমন্ত্ৰীয়ে আজি সকলো বেংকলৈ নিৰ্দেশনা জাৰি কৰে আৰু কয় যে সকলো বেংক একাউণ্ট মাৰ্চ 2021 ভিতৰত আধাৰ কাৰ্ডৰ সৈতে সংযোজিত হ'ব লাগিব, অৰ্থাৎ লিংক কৰিব লাগিব। বিত্তমন্ত্ৰীয়ে এই বিষয়ে অৱগত কৰিছে IBAৰ বাৰ্ষিক সভা এখনত। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি বেংকবোৰক নিশ্চিত কৰিবলৈ কৈছে যে সকলো সংশ্লিষ্ট বেংক একাউণ্টত 31 মাৰ্চ 2021 ভিতৰত আধাৰ কাৰ্ডৰ নম্বৰৰ সৈতে সংযোজিত কৰিবলৈ, কাৰণ এতিয়াও বহুতো এনে বেংক একাউণ্ট আছে যাক আধাৰৰ সৈতে সংযোজিত কৰা হোৱা নাই। বেংকবোৰক 2021 চনৰ মাৰ্চৰ ভিতৰত সকলো বেংক একাউণ্ট আধাৰ কাৰ্ডৰ সৈতে সংযোগ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। বেংকবোৰৰ বেংক একাউণ্ট আধাৰ কাৰ্ডৰ সৈতে সংযোগ কৰিবলৈ নিৰ্দেশ দিছিল আৰু কৈছিল যে তেওঁলোকে তেওঁলোকৰ ডিজিটেল পৰিশোধত উদগনি দিব লাগে আৰু অতি কমেও পৰামৰ্শও দিছিল। নিৰ্মলা সীতাৰমণে কৈছিল যে UPI আধাৰিত পৰিশোধক উদগনি দিব লাগে, লগতে UPIৰ সৈতে ৰূপে কাৰ্ড ব্যৱহাৰৰ ওপৰত গুৰুত্ব আৰোপ কৰি বেংকবোৰক কাৰ্ডৰ প্ৰয়োজন হোৱা সকলক ৰূপে কাৰ্ড প্ৰদান কৰিবলৈ কৈছিল, যাতে তেওঁলোকে অলপ হ'লেও ৰূপে কাৰ্ড ব্যৱহাৰ কৰি অলপ ডিজিটেল হয়। বন্ধুসকল, ৰাতিপুৱাৰ 8 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে যদি আপোনাৰ জনধন একাউণ্ট আছে তেনেহলে এই গুৰুত্বপূৰ্ণ খবৰটো আপোনাৰ কাৰণে। এই খবৰ আপোনাৰ বাবে চৰকাৰে এক নতুন আদেশ জাৰি কৰিছে, যাক জনধন একাউণ্টত 1,30,000 টকাৰ ক্ৰেডিট কৰা হ'ব। ইয়াৰ বাবে আপুনি কেৱল আপোনাৰ আধাৰ কাৰ্ডখন আপোনাৰ জনধন একাউণ্টৰ সৈতে লিংক কৰিব লাগিব। 1,30,000 টকা কেতিয়া পূৰণ কৰিব? দৰাচলতে জনধন একাউণ্ট গ্ৰাহকসকলে একাধিক সুবিধাৰ সৈতে 1 লাখ টকাৰ দুৰ্ঘটনা বীমাও লাভ কৰে, কিন্তু যদি আপুনি আপোনাৰ একাউণ্ট আধাৰলৈ সংযোগ নকৰে, অৰ্থাৎ লিংক নকৰে, আপুনি এই সুবিধাবোৰ নাপাব। ইয়াৰ ফলত আপোনাৰ 1 লাখ টকাৰ লোকচান হ'ব। ইয়াৰ উপৰিও আপুনি এই একাউণ্টত 30,000 টকাৰ দুৰ্ঘটনাজনিত বীমা লাভ কৰিব, যি কেৱল আধাৰ বেংক একাউণ্টৰ সৈতে সংযোজিত হ'লেহে পাব। বহুতো বেংকে একাউণ্টত মেছেজৰ জৰিয়তে একাউণ্টটো আধাৰৰ সৈতে সংযোগ কৰিব পাৰে, অৰ্থাৎ লিংক কৰিব পাৰে। যিসকল
যিসকল মানুহৰ ভাৰতীয় ষ্টেট বেংকত একাউণ্ট আছে তেওঁলোকৰ পঞ্জীয়নভুক্ত মোবাইল নম্বৰৰ পৰা মেছেজ আৰু UID স্পেচ আধাৰ নম্বৰ লগতে একাউণ্ট নম্বৰ লিখি 567676 নম্বৰলৈ প্ৰেৰণ কৰি আপোনাৰ বেংক একাউণ্ট আধাৰৰ সৈতে সংযোগ কৰিব পাৰিব। লগতে যদি আপোনালোকে এইখিনি কাম নকৰে তেনেহ'লে আপোনালোকৰ যিখন ATM আছে সেই ATMৰ জৰিয়তে আপোনালোকে আধাৰ লিংকটো কৰিব পাৰে। এই ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, চেনেলটো সাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই সাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশনটো অন কৰিব যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আছাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশন মই সকলোতকৈ আগত আপুনি পায়। পুনৰ লগ কৰাৰ আজিলৈ বাই।